নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল, সকলোকে স্বাগতম মোৰ ইউটিউব চেনেল এডুচেন্স স্কুলী অসমলৈ। গুণোৎসৱ সমাগত। ইতিমধ্যে 11 মে'ৰ পৰাই আমাৰ কোনো কোনো জিলাত প্ৰথম পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হৈছে। কিন্তু ইতিমধ্যে হয়তো আপোনালোকে জানিব পাৰিছেই যে বিগত দুবাৰৰ গুণোৎসৱৰ তুলনাত এইবাৰ অৰ্থাৎ 2022 চনৰ গুণোৎসৱৰ ক্ষেত্ৰত কিছু সালসলনি কৰা হৈছে। মূলতঃ বিদ্যায়তনিক দিশৰ মূল্যায়নৰ লগতে বিদ্যালয়ৰ গ্ৰেডিঙৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন অনা হৈছে। গতিকে আজি মোৰ এই আলোচনাত বিগত দুবাৰৰ গুণোৎসৱৰ ক্ষেত্ৰত বিদ্যায়তনিক দিশত কেনেদৰে কি হৈছিল আৰু এইবাৰৰ গুণোৎসৱৰ ক্ষেত্ৰত সেইখিনি কোন কোন দিশত পৰিৱৰ্তন কৰা হৈছে সেই তথ্যখিনি মই আপোনালোকৰ মাজত দাঙি ধৰিব বিচাৰিছোঁ। গতিকে আশা কৰোঁ এই তথ্যখিনি আপোনালোকৰ বিদ্যালয়ৰ বাবে যথেষ্ট প্ৰয়োজনীয় আৰু লাভজনক হ'ব। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব আৰু ভিডিঅ'টোৰ শেষৰ ফালে ক্লাছ 1ৰ পৰা ক্লাছ 9লৈকে OMR ছিটৰ ওপৰত কিছু থুলমূল আলোচনা আগবঢ়াম। অৰ্থাৎ OMR ছিটখিনিৰ পেটাৰ্ণ কেনেকুৱা হ'ব আৰু তাৰ কোনখিনি অংশ ছাত্ৰ ছাত্ৰীয়ে পূৰ কৰিব লাগিব আৰু কোনখিনি অংশ শিক্ষকসকলে পূৰ কৰিব লাগিব সেই কথাখিনি আপোনালোকে ধৰিব পাৰিব। গতিকে এতিয়া আমি মূল আলোচনালৈ আগবাঢ়োঁ। এতিয়া কথা হ'ল কি, হয়তো আপোনালোকে ইতিমধ্যে জানিছেই এইবাৰ গুণোৎসৱত ক্লাছ 1ৰ পৰা ক্লাছ 9লৈকে বিদ্যায়তনিক দিশৰ মূল্যায়ন হ'ব। কিন্তু প্ৰতিটো শ্ৰেণীৰে মূল্যায়নৰ ক্ষেত্ৰত বৰ্তমানৰ পৰৱৰ্তী শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেহে মূল্যায়ন দিব লাগিব। অৰ্থাৎ যদিও প্ৰথম শ্ৰেণীৰ মূল্যায়ন হ'ব কিন্তু তাৰ পৰৱৰ্তী শ্ৰেণী অৰ্থাৎ বৰ্তমানৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেহে প্ৰথম শ্ৰেণীৰ মূল্যায়ন দিব লাগিব। বাকী প্ৰতিটো শ্ৰেণীৰ ক্ষেত্ৰতে সেই একেধৰণেই হ'ব। অৰ্থাৎ বৰ্তমান যিসকল ক্লাছ 10ৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে ক্লাছ 9ৰ ছিলেবাছৰ ওপৰতহে মূল্যায়ন দিব লাগিব। গতিকে আজিৰ মোৰ এই আলোচনাত কেৱল বিদ্যায়তনিক দিশৰ মূল্যায়নৰ ক্ষেত্ৰতহে পাৰ্থক্যখিনি মই আলোচনা কৰিব বিচাৰিছোঁ। গতিকে প্ৰথমেই চাওঁ প্ৰথম শ্ৰেণীৰ মূল্যায়নৰ ক্ষেত্ৰত। আমি সকলোৱে জানো যে প্ৰথম শ্ৰেণীৰ মূল্যায়ন বিগত দুবাৰৰ গুণোৎসৱত হোৱা নাছিলে কিন্তু এইবাৰৰ গুণোৎসৱত প্ৰথম শ্ৰেণীৰ মূল্যায়ন হ'ব। কিন্তু সেয়া দিব বৰ্তমানৰ দ্বিতীয় শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলেহে আৰু তেওঁলোকক কেৱল MCQ অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যনছহে দিয়া হ'ব, য'ত নেকি প্ৰতিটো প্ৰশ্নতে দুটাকৈ বিকল্প থাকিব আৰু তাৰ পৰাই তেওঁলোকে শুদ্ধ উত্তৰটো বাছিব লাগিব। কিন্তু এই ক্ষেত্ৰত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে একোখনকৈ কুৱেশ্যন পেপাৰ দিয়া হ'ব আৰু তাতেই তেওঁলোকে নিজৰ শুদ্ধ উত্তৰটো টিক মাৰিব লাগিব আৰু মূল্যায়নৰ পিছত সেইখিনি ছাত্ৰ ছাত্ৰীসকলৰ পৰা ঘূৰাই লোৱা হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলে দিয়া ৰেছপঞ্চৰ ভিত্তিতে আমাৰ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলৰ নামৰ বিপৰীতে থকা OMR ছিটত তেওঁলোকৰ ৰেছপঞ্চখিনি উঠাব লাগিব। লগতে আৰু এটা কথা যে ক্লাছ 1ৰ ক্ষেত্ৰতহে কেৱল মাত্ৰ বিকল্প বাছনিৰ প্ৰশ্ন দিয়া হ'ব, কিন্তু বাকীবোৰ শ্ৰেণীৰ ক্ষেত্ৰত বিকল্প বাছনিৰ অৰ্থাৎ MCQৰ লগতে কিছুমান স্কিল টেষ্টৰো প্ৰশ্ন থাকিব। এতিয়া চাওঁ ক্লাছ 2ৰ মূল্যায়নৰ ক্ষেত্ৰত। দ্বিতীয় শ্ৰেণীৰ ক্ষেত্ৰত বিগত গুণোৎসৱবোৰত যেনেদৰে ৰিডিং, ৰাইটিং আৰু নিউমেৰেচি স্কিলছ অৰ্থাৎ পঠন, লিখন আৰু সংখ্যাজ্ঞানৰ ওপৰত মূল্যায়ন হৈছিলে, ঠিক তেনেদৰেই এইবাৰো ৰিডিং, ৰাইটিং আৰু নিউমেৰেচি স্কিলছৰ ওপৰতে মূল্যায়ন হ'ব প্ৰথম কথা। দ্বিতীয়তে বিগত বৰ্ষৰ গুণোৎসৱত সমগ্ৰ ক্লাছটোৰ বাবে এখন মাত্ৰ কুৱেশ্যন পেপাৰ দিয়া হৈছিলে, কিন্তু এইবাৰৰ গুণোৎসৱত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে ইণ্ডিভিজুৱেলি একোখনকৈ কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বীট দিয়া হ'ব আৰু তাতে তেওঁলোকে নিজৰ প্ৰশ্নখিনিৰ উত্তৰবিলাক টিক মাৰিব পাৰিব আৰু মূল্যায়নৰ শেষত সেইখিনি ছাত্ৰ ছাত্ৰীৰ পৰা ঘূৰাই লোৱা হ'ব আৰু প্ৰথম শ্ৰেণীৰ দৰেই আমাৰ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীৰ OMR ছিটত সেই ৰেছপঞ্চখিনি ফিল আপ কৰিব লাগিব। আৰু ছাত্ৰ ছাত্ৰীক যিখিনি কুৱেশ্যন পেপাৰ দিয়া হ'ব সেই কুৱেশ্যন পেপাৰত মাল্টিপল চইচ কুৱেশ্যনছৰ লগতে কেইটামান স্কিল টেষ্টৰো প্ৰশ্ন থাকিব। আনহাতে দ্বিতীয় শ্ৰেণীৰ মূল্যায়নৰ ক্ষেত্ৰত বিগত গুণোৎসৱত দেখা গৈছিলে যে ছাত্ৰ ছাত্ৰীয়ে ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ কাৰণে অৰ্থাৎ লিখিত আৰু সাংখ্যিক জ্ঞানৰ মূল্যায়নৰ কাৰণে একোখনকৈ ছেপাৰেট শ্বীট ব্যৱহাৰ কৰিব পাৰিছিল, কিন্তু এইবাৰৰ গুণোৎসৱত ছাত্ৰ ছাত্ৰীৰ বাবে যিখন ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বীট থাকিব তাতেই তেওঁলোকে লিখিত আৰু সংখ্যা জ্ঞানৰ মূল্যায়ন দিব লাগিব, অৰ্থাৎ তাতে তেওঁলোকে লিখিব লাগিব আৰু সেইখন তেওঁলোকৰ পৰা ঘূৰাই লোৱা হ'ব আৰু শিক্ষকসকলৰ দ্বাৰা সেইখিনি মূল্যায়ন কৰা হ'ব আৰু এক্সটাৰ্নেল ইভালুটৰৰ সন্মুখত ছাত্ৰ ছাত্ৰীৰ সেই মাৰ্কখিনি তেওঁলোকৰ ক্লাছৰ বাবে থকা OMR ছিটত তেওঁলোকৰ নামৰ বিপৰীতে সেইখিনি উঠাব লাগিব।
আৰু যিখন তেওঁলোকৰ কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বিট হ'ব তাৰ প্ৰশ্নবিলাকৰ ক্ৰমটো হ'ব প্ৰথমে থাকিব মাল্টিপল চইছ কুৱেশ্যনছ তাৰপিছত থাকিব ফ্ৰেম অফ ৰাইটিং অৰ্থাৎ তেওঁলোকক লিখিবৰ বাবে এটা ফ্ৰেম দিয়া হ'ব তাৰপিছত থাকিব তেওঁলোকৰ সংখ্যা জ্ঞানৰ প্ৰশ্ন আৰু তাৰপিছত পঠনৰ বাবে এটা দফা এইবাৰ চাওঁ ক্লাছ 3-5ৰ ক্ষেত্ৰত দ্বিতীয় শ্ৰেণীৰ দৰেই যেনেদৰে বিগত গণোৎসৱবোৰত ৰিডিং ৰাইটিং আৰু নিউমেৰেচি স্কিলছৰ মূল্যায়ন হৈছিলে ঠিক তেনেদৰে ক্লাছ 3-5ৰ ক্ষেত্ৰতো ৰিডিং ৰাইটিং আৰু নিউমেৰেচি স্কিলছৰ মূল্যায়ন হ'ব আৰু লগতে দ্বিতীয় শ্ৰেণীৰ দৰেই স্কিল টেষ্টৰো কেইটামান প্ৰশ্ন থাকিব বিগত গণোৎসৱবোৰত সমগ্ৰ ক্লাছটোৰ বাবে এখনেই মাত্ৰ কুৱেশ্যন পেপাৰ দিয়া হৈছিলে আৰু কোনো ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ দিয়া হোৱা নাছিলে কিন্তু এইবাৰৰ গণোৎসৱত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে একোখনকৈ ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ কাম এনচাৰ শ্বিট দিয়া হ'ব আৰু দ্বিতীয় শ্ৰেণীৰ দৰেই সেই কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বিটতে তেওঁলোকে এম চি কিউ ৰেছপঞ্চখিনি দিব লাগিব আৰু লগতে স্কিল টেষ্টৰো ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ প্ৰশ্নোত্তৰখিনি কৰিব লাগিব তৃতীয় কথা বিগত গণোৎসৱত সমগ্ৰ ক্লাছটোৰ বাবে এখনেই মাত্ৰ অ' এম আৰ শ্বিট দিয়া হৈছিলে কিন্তু এইবাৰৰ গণোৎসৱত যিহেতু ক্লাছ 3ৰ পৰাই প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে একোখনকৈ ইণ্ডিভিজুৱেল অ' এম আৰ শ্বিট দিয়া হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকলে তাতেই তেওঁলোকৰ মাল্টিপল চইছ কুৱেশ্যনছৰ ৰেছপঞ্চবিলাক দিব লাগিব অৰ্থাৎ বিগত গণোৎসৱত ছাত্ৰ ছাত্ৰীৰ অ' এম আৰ শ্বিটখিনি আমাৰ শিক্ষকসকলে ফিল আপ কৰিছিলে কিন্তু এইবাৰৰ গণোৎসৱত যিহেতু ইণ্ডিভিজুৱেল অ' এম আৰ শ্বিট দিয়া হ'ব গতিকে ক্লাছ 3ৰ পৰাই ছাত্ৰ ছাত্ৰীসকলে নিজেই নিজৰ অ' এম আৰ শ্বিট ফিল আপ কৰিব আনহাতে বিগত গণোৎসৱত ছাত্ৰ ছাত্ৰীৰ ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ কাৰণে তেওঁলোকে একোখনকৈ ছেপাৰেট শ্বিট ব্যৱহাৰ কৰিব পাৰিছিল কিন্তু এইবাৰৰ গণোৎসৱত যিহেতু তেওঁলোকক একোখনকৈ কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বিট দিয়া হ'ব গতিকে তেওঁলোকে তাতেই নিজৰ ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ উত্তৰ দিব লাগিব আৰু মূল্যায়নৰ শেষত সেইখিনি তেওঁলোকৰ পৰা ঘূৰাই লোৱা হ'ব আৰু আমাৰ শিক্ষকসকলৰ দ্বাৰা সেইখিনি মূল্যায়ন কৰা হ'ব আৰু তেওঁলোকে তাতে যি মাৰ্ক পাব সেই মাৰ্কখিনি এক্সটাৰ্নেল ইভালুৱেটৰৰ সন্মুখতে ছাত্ৰ ছাত্ৰীৰ ইণ্ডিভিজুৱেল অ' এম আৰ শ্বিটত শিক্ষকসকলেই সেইখিনি উঠাব লাগিব আৰু এই ক্ষেত্ৰতো প্ৰশ্নৰ ক্ৰমটো হ'ব ক্লাছ 2ৰ দৰেই প্ৰথমে এম চি কিউ তাৰপিছত ফ্ৰেম অফ ৰাইটিং তাৰপিছত থাকিব নিউমেৰেচি আৰু শেষত থাকিব পঠনৰ বাবে এটাকৈ দফা এইবাৰ চাওঁ ক্লাছ 6-9ৰ ক্ষেত্ৰত ক্লাছ 6-9ৰ ক্ষেত্ৰতো বিগত গণোৎসৱৰ দৰে ৰিডিং ৰাইটিং আৰু নিউমেৰেচি স্কিলছৰ মূল্যায়ন হ'ব দ্বিতীয় কথা বিগত গণোৎসৱত সমগ্ৰ ক্লাছটোৰ বাবে এখনেই মাত্ৰ কুৱেশ্যন পেপাৰ দিয়া হৈছিলে কিন্তু এইবাৰৰ গণোৎসৱত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে একোখনকৈ ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বিট দিয়া হ'ব আনহাতে ক্লাছ 2-3-5ৰ দৰেই ক্লাছ 6-9ৰ ক্ষেত্ৰতো ছাত্ৰ ছাত্ৰীৰ ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বিটখনতে মাল্টিপল চইছ কুৱেশ্যনছৰ লগতে ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ প্ৰশ্নোত্তৰো তাতেই তেওঁলোকে কৰিব লাগিব তৃতীয় কথা বিগত গণোৎসৱবোৰত সমগ্ৰ ক্লাছটোৰ বাবে এখনেই মাত্ৰ অ' এম আৰ শ্বিট ব্যৱহাৰ কৰা হৈছিল কিন্তু এইবাৰৰ গণোৎসৱত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে একোখনকৈ ইণ্ডিভিজুৱেল অ' এম আৰ শ্বিট থাকিব আৰু তাতেই তেওঁলোকে নিজৰ এম চি কিউৰ পাৰ্টটো নিজেই ফিল আপ কৰিব কিন্তু ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ ৰেছপঞ্চবিলাক শিক্ষকসকলেহে অ' এম আৰ শ্বিটত ফিল আপ কৰিব আনহাতে ক্লাছ 2ৰ পৰা ক্লাছ 9লৈকে যিহেতু স্কিল টেষ্ট অৰ্থাৎ ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ প্ৰশ্ন থাকিব গতিকে বিগত গণোৎসৱৰ দৰে এইবাৰো বহি মূল্যায়নৰ দিনা বহি মূল্যায়কে প্ৰতিটো ক্লাছৰেই ৰেণ্ডমলি প্ৰায় 20% ছাত্ৰ ছাত্ৰীৰ মাজত তেওঁ নিজাকৈ মূল্যায়ন ল'ব এইখিনি আছিলে আমাৰ বিগত গণোৎসৱৰ লগত এইবাৰৰ গণোৎসৱৰ বিদ্যাত্মিক দিশৰ মূল্যায়নৰ কিছু তুলনামূলক আলোচনা আশা কৰোঁ আপোনালোকে তথ্যখিনি ভাল পালে এতিয়া আহোঁ যে প্ৰতিটো শ্ৰেণীৰে অ' এম আৰ শ্বিটৰ পেটাৰ্ণ কেনেকুৱা হ'ব আৰু তাত কি ধৰণৰ কেনেকুৱা প্ৰশ্ন থাকিব আৰু কোনখিনি পাৰ্ট ছাত্ৰ ছাত্ৰীসকলে নিজেই ফিল আপ কৰিব আৰু কোনখিনি পাৰ্ট আমাৰ শিক্ষকসকলে ফিল আপ কৰিব লাগিব ইতিমধ্যে হয়তো তুলনামূলক আলোচনাত আপোনালোকে কিছু কিছু কথা ধৰিব পাৰিছেই কিন্তু হ'লেও মই অ' এম আৰ শ্বিটখন প্ৰেক্টিকেলি দেখুৱাই এই কথাখিনি আপোনালোকৰ মাজত আলোচনা কৰিব বিচাৰিছোঁ প্ৰথমে চাওঁ ক্লাছ 1ৰ অ' এম আৰ শ্বিটখন এইখন হ'ল ক্লাছ 1ৰ অ' এম আৰ শ্বিট আৰু এইখন হ'ব সমগ্ৰ ক্লাছটোৰ বাবে এখনেই অ' এম আৰ শ্বিট আৰু ইয়াতে সৰ্বাধিক 10 ছাত্ৰ ছাত্ৰীৰ তথ্য উঠাব পৰা হ'ব আৰু এইফালে যিখিনি খালী ঠাই দেখিছে ইয়াতে আমাৰ প্ৰকৃত অ' এম আৰ শ্বিটখনত ছাত্ৰ ছাত্ৰীৰ নাম আৰু আইডি উল্লেখ কৰা থাকিব এতিয়া আপোনালোকে দেখা পাইছে যে এইখন যিহেতু ক্লাছ 1ৰ অ' এম আৰ শ্বিট গতিকে ইয়াতে থকা স্কুল কোড স্কুল নেম ডিষ্ট্ৰিক্ট ক্লাষ্টাৰ ব্লক এই তথ্যখিনি আমাৰ শিক্ষকসকলে ফিল আপ কৰিব
আৰু ইয়াতে লেংগুৱেজ ওৱান, লেংগুৱেজ টু আৰু মেথমেটিক্সৰ প্ৰতিটোৰে দহটাকৈ প্ৰশ্ন থাকিব আৰু প্ৰতিটো প্ৰশ্নতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে দুটাকৈ বিকল্প বাছনি কৰিবলৈ দিয়া হ'ব আৰু তাৰ পৰাই তেওঁলোকে শুদ্ধ উত্তৰটো ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰত টিক মৰাৰ পিছত সেই ৰেছপন্সখিনি OMR শ্বীটত শিক্ষকসকলে ফিল আপ কৰিব। এইবাৰ চাওঁ ক্লাছ টুৰ OMR শ্বীটখন। ইয়াতো ক্লাছ ওৱানৰ দৰেই লেংগুৱেজ ওৱান, লেংগুৱেজ টু আৰু মেথমেটিক্সৰ প্ৰতিটোৰে দহটাকৈ মুঠ ত্ৰিছটা প্ৰশ্ন থাকিব, অৰ্থাৎ এইখিনি হ'ব MCQ। কিন্তু লগতে ইয়াত স্কিল টেষ্টৰো কেইটামান প্ৰশ্ন থাকিব আৰু ইয়াত আপোনালোকে দেখা পাইছে যে 31, 32, 33 ABCD আৰু 34, 35 অৰ্থাৎ মুঠ আঠটাকৈ স্কিল টেষ্টৰ প্ৰশ্ন থাকিব আৰু সেইখিনি আমাৰ কুৱেশ্যন পেপাৰ কাম আনচাৰ শ্বীটখনত শিক্ষকসকলে মূল্যায়ন কৰাৰ পাছত তাৰ মাৰ্কখিনি ইয়াতে 0-3 শিক্ষকসকলে ফিল আপ কৰিব লাগিব। এইবাৰ চাওঁ ক্লাছ 3-5 OMR শ্বীটখন। ইয়াতে যিহেতু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীকে একোখনকৈ ইণ্ডিভিজুৱেল OMR শ্বীট দিয়া হ'ব, গতিকে ইয়াত থকা মাল্টিপল চইছ কুৱেশ্যনছৰ উত্তৰখিনি ছাত্ৰ ছাত্ৰীসকলে নিজেই ফিল আপ কৰিব লাগিব আৰু আপোনালোকে দেখা পাইছে যে ইয়াতে মুঠ 58টা MCQ প্ৰশ্ন থাকিব আৰু বাকী 59-63 থাকিব স্কিল টেষ্টৰ প্ৰশ্ন, অৰ্থাৎ ৰাইটিং আৰু নিউমেৰেচি পাৰ্টৰ উত্তৰখিনিৰ মাৰ্কখিনি ইয়াতে ফিল আপ কৰিব লাগিব। এইবাৰ চাওঁ ক্লাছ 6-8 OMR শ্বীটখন। ইয়াত মুঠ MCQ প্ৰশ্ন থাকিব 98টা আৰু সেইখিনি ফিল আপ কৰিব ছাত্ৰ ছাত্ৰীসকলে নিজেই আৰু বাকী থকা স্কিল টেষ্টৰ 99-103 সেইখিনি ফিল আপ কৰিব আমাৰ শিক্ষকসকলৰ দ্বাৰা। এইবাৰ চাওঁ ক্লাছ 9 OMR শ্বীটখন। ক্লাছ 9 ক্ষেত্ৰত মাল্টিপল চইছ কুৱেশ্যনছৰ মুঠ প্ৰশ্ন থাকিব 100টা আৰু সেইখিনি ফিল আপ কৰিব ছাত্ৰ ছাত্ৰীসকলে নিজেই আৰু বাকী স্কিল টেষ্টৰ 101-105 তাৰ মাৰ্কখিনি উঠাব আমাৰ শিক্ষকসকলে। গতিকে এইখিনি আছিলে আমাৰ বিদ্যায়তনিক দিশৰ মূল্যায়ন আৰু OMR শ্বীটৰ ক্ষেত্ৰত বিগত গুণোৎসৱ আৰু এইবাৰৰ গুণোৎসৱৰ কিছু তুলনামূলক আলোচনা। যদিহে আপোনালোকৰ বাবে এই তথ্যখিনি কিছু পৰিমাণে হ'লেও সহায়ক হৈছে তেনেহ'লে মই আশা কৰিম তথ্যখিনি যাতে বাকীসকল শিক্ষকলৈ আপুনি ফৰৱাৰ্ড কৰি দিয়ে যাতে তেওঁলোকৰো কিছু পৰিমাণে সহায়ক হয়। আৰু লগতে যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে তলত থকা ছাবস্ক্রাইব বাটনটো ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু যাতে আপুনি আগলৈ মোৰ এনেধৰণৰ ভিডিঅ'সমূহ সহজতে পাই থাকে। পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ লগ পাম, তেতিয়ালৈকে ধন্যবাদ।